প্ৰথম কথা হ'ল কি, আমি গোটেই ডিলিমিটেশ্যনটোকে আদৰণি জনাইছোঁ। আৰু এতিয়া ৰাইজৰ ওজৰ আপত্তিসমূহ গ্ৰহণ কৰি মানে ড্ৰাফ্ট ৰুল ওলোৱাৰ পিছত এতিয়া যিখন চূড়ান্ত তালিকা ওলাইছে সেইখন আমি আদৰণি জনাইছোঁ, কাৰণ আমাৰ মূল যিখিনি কথা আছিল তাত কোনো আমি দেখাত সালসলনি হোৱা নাই, আংশিকভাৱে সালসলনি হৈছে। আৰু তাত হয়তো ক'ৰবাত কিবা যদি ৰাইজৰ ওজৰ আপত্তিৰ লগত ক'ৰবাত মিল হোৱা নাই সেইটো আমি অৱশ্যে এতিয়ালৈকে কোনো তন্ন বিতন্ন কৰা আমি চোৱা নাই, সেইটো গম নাপাম, কিন্তু গোটেই বিষয়টোক আমি আদৰণি জনাইছোঁ। যিহেতু এতিয়া এটা কথা ওলাই আছে যে আমগুৰি সমষ্টিটো আপোনালোকৰ এজন জনপ্ৰতিনিধি আছিল প্ৰদীপ হাজৰিকা, সেই সমষ্টিটো আচলতে আপোনালোকে বাহাল থকাটো বিচাৰিছিল নিশ্চয়, কিন্তু এতিয়া বিলুপ্তিকৰণ হ'ল কালি। নাই, আমগুৰিৰ ক্ষেত্ৰত আমি অসম গণ পৰিষদে, তাৰপিছতে আমাৰ ভাৰতীয় জনতা পাৰ্টিও আমি জনাত দিছে, আৰু তাৰপিছত আমাৰ তৰফ আমাৰ ৰাজহুৱাভাৱেও দিয়া হৈছে। গতিকে যেতিয়া ড্ৰাফ্ট ৰুল প্ৰকাশ পালে আমি তাৰপিছতে আমি এইখিনি কথা দিছিলোঁ, আৰু দিয়াৰ পিছত আমি ভাবিছিলোঁ ইয়াৰ এটা সংশোধনী আহিব, কিন্তু আমি এতিয়া জানিব পাৰিছোঁ সেই সংশোধনীটো অহা নাই। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।